আমি ৰিকুৱেষ্ট কৰিম এই ভিডিঅ'টো যিমানে পাৰে এবাৰ শ্বেয়াৰ কৰি দিয়ক যাতে আমাৰ যি কামবিলাক হৈ আছে যি আমি প্ৰিপেৰেশ্যনবিলাক কৰি আছোঁ সকলোৱে যাতে দেখা পায় সকলোৱে যাতে আশীৰ্বাদিত হয় সকলোৰে কাৰণে প্ৰিপেৰেশ্যন সকলো চাফাইবিলাক হওক থকাৰ ব্যৱস্থা হওক আমি সকলোবিলাক আজি কৰি আছোঁ আমাৰ কেম্পলৈ মাত্ৰ 4 দিন বাকী আছে আৰু আশা কৰোঁ সকলোৱে প্ৰাৰ্থনাত আছে আমিও আজি প্ৰাৰ্থনাত আছোঁ আমাৰ চাৰ্চ ছাৰ্ভিচ চলি আছে তথাপিও আমি ব্যস্ত হৈ পৰিছোঁ আজি Praise the Lord. আজি বহুত এক্সাইটেড আমি আমাৰ কেম্প ওচৰ চাপিছেহি আৰু 4 দিন সময় আছে আমাৰ মাজত কেম্পলৈ চ' আমি সকলো কাৰণে প্ৰিপেৰেশ্যনবিলাক কৰি আছোঁ এইটোৱে হৈছে মিছন কম্পাউণ্ড য'ত আমাৰ ল'ৰা ছোৱালীবিলাক থকাৰ ব্যৱস্থা কৰা হৈছে তাত এই বেক চাইডে দেখিছে আপোনালোকে এটা এছ'চিয়েশ্যন ঘৰ এটা আছে কোৱাৰ্টাৰ এটা আছে সেইবাবে আজি আমি চাফাই আমি কৰি আছোঁ আজি আৰু লগতে আমি কামবিলাক কৰি আছোঁ আমাৰ টিম মেম্বাৰ্ছবিলাক আছে সকলোৱে ব্যস্ত হৈ পৰিছে চাব পাৰে এইফালে আমাৰ প্ৰেছিডেণ্ট অকণমান দেখাই দিছোঁ হাই এইফালে ৰনি ষ্টাফৰ উদিত স্কট কিবা কৰি দিয়ক তোৰা এয়া দেখা পাইছে আপোনালোকে আমাৰ চব চাফাই অভিযানবিলাক চলি আছে অকণ ভিডিঅ' দেখাই দিছোঁ আৰু অকণ ফ'ল' কৰি দিয়ে আমাৰ প্ৰেছিডেণ্টে দেখাই দিব চাফাই কৰা হৈছে এইবিলাক room all clear 2017 or pani bottle কিয় বনালো 2017 or pani bottle 2018 ত পেলাইছো কোনোবাই থৈ গৈছে ইয়াত যোৱা বছৰ পৰা 1 বছৰ পৰি আছে আজি তাৰপিছত এইফালে ৰুমটো আন্ধাৰ লাইট লগাব লাগিব লাইট দিব লাগিব আৰু কেক এই দুৱাৰ মেমৰেবল ড'ৰ অকণ দেখাই দিছোঁ তোমাক দুৱাৰখন এই দুৱাৰখন আমি ঠিক কৰিম আৰু এইবাৰ কাৰো গাত নপৰে আৰু এইবাৰ কাৰো গাত নপৰে দুৱাৰখন চিন্তা কৰিব নালাগে বজাৰ পানী বজাৰ না কেঁচু নাই ক'ত কেঁচু এইটো ভালকে থৈ দিয়া কি লাগে লাঠি লাগে পানী এইটো কি ল পানী